পোৱা নাই, বহুতে চিনি পাইছে। নাজাকি নহওক, মোৰ নাম বন্দনা ডেকা, মোৰ ঘৰ গৰমবোৰত। মই লাইফষ্টাইলৰ বৰ্তমান BTC ৰেংকত আছো। ইমানেই মোৰ পৰিচয়। আৰু আজি আপোনালোকক লগ পাই সঁচাকে বৰ ভাল লাগিছে, যিহেতু আমাৰ চেমিনাৰ লাগিছে। আজি কেইবামাহৰ মূৰত আমি চেমিনাৰ কৰিবলৈ পোৱা নাই, আৰু আজি চেমিনাৰৰ সেই চেলিব্ৰেশ্যন মুহূৰ্তটো বুলি আমি ধৰি ল'ব পাৰোঁ। চেলিব্ৰেশ্যন আমি চেমিনাৰত পাতি বহুত ভাল পাওঁ লাগে, গতিকে আজিও তেনেকুৱা এটা মুহূৰ্ত ঘূৰি আহিছে। বা যাকে নহওক, হয়তো আজি দুদিনৰ পিছত হয়তো আমি মুক্ত হ'ম, কিজানি বন্ধন পক্ষীৰ পৰা। তেতিয়া হয়তো এনেধৰণে আকৌ লগ পাম বুলি সকলোকে আমি আশা কৰিলো, আৰু পৰমপিতাৰ ওচৰত আমি সেয়া প্ৰাৰ্থনা জনাইছো। আজি মোক কবলৈ দিছে মোৰ গুৰু অকল আছেই। প্ৰথমে মই আমাৰ মাজুলীৰ গ্ৰেট লিডাৰ মনোজ শৰ্মা ছাৰ, ষ্টেট টীম কোৰ্ডিনেটৰ মোৰ গুৰু ৰন্তু বৰা ছাৰ, ষ্টেট টীম কোৰ্ডিনেটৰ, মোক এই কনচেপ্টটোলৈ অনা মোৰ এই আপলাইন ভগ্নী কৃষ্ণা মেম, যাক কয় মাজুলীৰ লেডি লিডাৰ, যি মাজুলীৰ মূৰৰ পৰা সিমূৰলৈকে ভেদাভেদ পৰিহাৰ কৰি মাজুলীত এটা MI লাইফষ্টাইলৰ টীম বনাবৰ কাৰণে অপ্ৰাণ চেষ্টা চলাইছিলে। আৰু তেনেধৰণে বহুত লেডি লিডাৰক উলিয়াই পেলাই এই প্লেটফৰ্মত থিয় কৰাবৰ কাৰণে সক্ষম হৈছিলে, যাৰ সাহস। আৰু আমাৰ লগতে ছাৰ দৰে আমাৰ মাজুলী টীমক যশস্যাৰ পথলৈ আগবঢ়াই লৈ যোৱা মোৰ মাজুলীৰ সুসন্তান গুৰু আমাৰ অৰূপ দোলাকাষৰীয়া ছাৰ, যি এক ইতিহাস গৰকিলে MI লাইফষ্টাইলৰ। আমাৰ যি সপোন ৰেংক, সেই সপোনৰ ৰেংক NPC নেশ্যনেল টীম কোৰ্ডিনেটৰ ব্ৰেণ্ড নিউ হয়, তেখেতে সেই সপোন প্ৰতিফলিত কৰিবৰ কাৰণে সক্ষম হৈ মাজুলীলৈ গৌৰৱ কঢ়িয়াই আনিলে আৰু আমাৰ কাৰণে প্ৰেৰণাদায়ক হৈ ৰ'ল। আৰু সেই এই অপাহতে তেখেতলৈ আমি শ্ৰদ্ধা জ্ঞাপন কৰিছো। আৰু আমাৰ এই গুৰু টীম টাইকুনছ ইণ্টাৰনেশ্যনেলৰ দুগৰাকী মহান গুৰুক আমি নাম ল'বই লাগিব, যিগৰাকীয়ে আমাৰ ডিজিটেল প্লেটফৰ্মক সকলোৰে লগত মিলা প্ৰীতি চেনেহ চিনাকি কৰিবৰ কাৰণে প্ৰতিদিনে অপ্ৰাণ চেষ্টা কৰি আছে, ৰিজু বৰঠাকুৰ ছাৰ। আৰু বৰ্তমানৰ আমাৰ ইয়ংগেষ্ট ডায়মণ্ড, যিজনৰ নাম ললে আমাৰ MI লাইফষ্টাইলৰ যি ঢৌ আমাৰ তেজত প্ৰবাহিত হৈ আছে, অলপ বেছিকৈ প্ৰবাহিত হয়, সেইজন গুৰু এনাৰ্জেটিক লিডাৰ সঞ্জয় বৰা ছাৰ, যি অপ্ৰাণ তেখেতৰ নিজৰ প্ৰাণতকৈ মাজুলীক ভাল পায়, মাজুলীৰ লিডাৰক বেছি ভাল পায়। মাজুলীত বহুত লিডাৰ, বহুত MI লাইফষ্টাইলৰ সন্তান জন্ম দিবৰ কাৰণে সুদূৰ যোৰহাটৰ পৰা আমাৰ লগত প্ৰতিদিনে সংযোগ স্থাপন কৰি আছে, পৰামৰ্শ দি আছে, এনাৰ্জি দি আছে, সেইজন গুৰুলৈ মই ইয়াৰ পৰা শ্ৰদ্ধা জ্ঞাপন কৰিছো। ঠিক আছে, আমি এই কনচেপ্টলৈ কিয় আহিলো নিজে প্ৰথমতে নাজানো, কিয় আহিলো নাজানো। হয়তো মোক ভণ্টিয়ে কলে, সেইকাৰণেও মই আহিব পাৰো, যিহেতু মই আপোনালোকক চিনাকি দিছো মোৰ লেডি লিডাৰ ইছামে মোৰ আপলাইন হয়, মোৰ ভণ্টি, হয়তো তেওঁৰ কাৰণে মই আহিব পাৰো। আৰু ইয়াত থকা প্ৰতিজন ডিষ্ট্ৰিবিউটৰ হয়তো কাৰোবাৰ কথাত পেলাব নোৱাৰি আহিছে, কিন্তু ইয়াৰে হয়তো শতকৰা দুজন যি ডাইৰেক্ট চেলিং কি সেই বস্তুটো বুজি পাই আহিছে, আৰু সেই বুজি পাই এই কনচেপ্টটোলৈ অহাৰ কাৰণে তেখেতসকলৰ ডেভেলপমেণ্টটো আমাৰ চকুৰ আগতে হয়তো আমাতকৈ আগবাঢ়ি গৈছে। সেইটোৱে হ'ল আমাৰ ডাইৰেক্ট চেলিঙৰ মূল মন্ত্ৰ। কথা হ'ল কি, আমি ডাইৰেক্ট চেলিঙত কিয় আহিছো, কেলৈ আহিছো, কাৰোবাৰ কথামতে আহিছো নেকি, এইটো নহয়। আমি প্ৰথমতে আহিছো যেতিয়া যেনেধৰণে আহিছো আহিলো, আৰু আমি ডাইৰেক্ট চেলিঙক প্ৰথমতে ভাল পাব লাগিব, বুজি পাব লাগিব, প্ৰেম কৰিব লাগিব। ডাইৰেক্ট চেলিং এনেকুৱা এক বস্তু যাক আমি বুজি পাইছিলো, বিশেষকৈ মই হয়তো বুজি পাওঁতে মোৰ 2 বছৰ হৈছিল, যাৰ কাৰণে নেকি মই স্থগিত হৈ ৰৈছিলো মাজত।
আৰু যেতিয়াৰ পৰা বুজি পালো তেতিয়াৰ পৰা হয়তো মই ৰবলৈ বিচৰা নাই আৰু আপোনালোকক আহ্বান জনাইছো যে আমাৰ ভৱিষ্যত গঢ়াৰ বৰ্তমান সপোন বাস্তৱ কৰা ই এক বিশেষ অৰিহণা যোগাই আহিছে বহুতো নিবনুৱা সংস্থাপন দি আহিছে বহুতৰ চৌকাত জুই জ্বলাইছে এনে এক সুন্দৰ সিস্টেম যি নেকি আমাৰ কোম্পানীয়ে ইমান সুন্দৰভাৱে এই সিস্টেমটো আমাৰ মাজলৈ লৈ আহিলে অতি সহজভাৱে সহজ সৰল মানুহে কৰিব পৰাকে ইয়াত কোনো কোৱালিফিকেশ্যনৰ বৰ্তমানলৈকে কথা নাই এজৰ কথা নাই আৰু ই মানুহ গঢ়াৰ এটা ইণ্ডাষ্ট্ৰি হয় মেন মেকিং ইণ্ডাষ্ট্ৰি বুলি যিটো কোৱা হয় সেইটোৱে হয় হয়তো মানুহৰ জীৱনটো শেষ হৈ যায় নিজে গঢ় নিদিয়াৰ কাৰণে আৰু ইয়াত আপোনালোকৰ সদায় ভাৱনাবিলাক পজিটিভ কৰি ৰাখিব যিহেতু আহিলে আমাক বহুতে পিছৰ পৰা আমাক টানি থাকে বহুতে আমাক বিভিন্ন মন্তব্যৰে আমাক অভিভূত কৰে কিন্তু আমি সদায় আগলৈ গৈ থাকিব লাগিব যি ইণ্ডাষ্ট্ৰিয়ে বহুত নকৰাকৈ এটা নিৰ্দিষ্ট সীমাৰ ভিতৰত আমি যেতিয়া আমাৰ কনচেপ্টটো বুজি পাওঁ এটা সীমাৰ ভিতৰত কাম কৰিলে হয়তো আমি লাইফটো আমি বহি খাব পাৰিম অকল আমিয়ে বহি খাব নালাগে আমাৰ জেনেৰেশ্যন ৱাইজ ইনকাম ইয়াত আছে যি জেনেৰেশ্যনৰ কাৰণে চিকিউৰ্ড হয় আৰু এটা জেনেৰেশ্যন নহয় কেইবাটাও জেনেৰেশ্যনৰ কাৰণে হয়তো আমি কিবা এটা পৃথিৱীলৈ আহি দি থৈ যাব পৰা এটা সুবিধা ইয়াত আছে আৰু প্ৰথমতে আপুনি নিজে সুস্থ হওক ইয়াৰ পৰা আপুনি নিজে কি লাগে আপোনাৰ প্ৰয়োজনীয় সামগ্ৰীখিনি ইয়াৰ পৰা ক্ৰয় কৰক তাৰপিছত আনৰ ওচৰলৈ যাওক আনক এই কনচেপ্টটো দেখাবৰ কাৰণে আপোনালোকে চেষ্টা কৰক গতিকে ডাইৰেক্ট চেলিং আমি ইণ্ডাষ্ট্ৰিত সোমাই আমাৰ প্ৰথম কাম হৈছিলে আমাৰ নিজৰ কথা চিন্তা কৰা তাৰপাছত হয়তো এই কনচেপ্টটোৰ বিষয়ে আমি অইনক জনাব লাগিব সেই কনচেপ্টটো যেতিয়া অইনক জনালো অইনে তেনেধৰণে নিজে উপকৃত হল আৰু দুজনক উপকাৰ কৰিবৰ কাৰণে সক্ষম হল তাৰে উদাহৰণ আমি সকলোবিলাক এই অনুষ্ঠানত উপস্থিত থকা সকলো একো একোজন ডিষ্ট্ৰিবিউটৰ কিয়নো হয়তো মই আজি বিনু মেমক সেই কনচেপ্টটো দিলো আৰু বিনু মেমে যিহেতু ডাইৰেক্ট চেলিঙৰ যিটো অৰ্থ প্ৰথমতে বুজি পাইছিলে প্ৰথমতে বুজি পাইছিল যাৰ কাৰণে নেকি তেখেতৰ মাত্ৰ এক বছৰ পাৰ হৈ গৈছে ডেৰ বছৰ হয়তো গৰকা নাই আজি ATC ৰেংক পাবৰ কাৰণে সক্ষম হৈছে কিমান সৌভাগ্যৰ কথা আপোনালোকে চিন্তা কৰক আৰু যিসকলে বুজি পোৱা নাই বুজি পাবৰ কাৰণে চেষ্টা কৰক লিডাৰৰ লগত বুজি পাবৰ কাৰণে চেষ্টা কৰক আৰু তেখেতে বুজি পাই কি কৰিলে নিজে ঘৰখন সুৰক্ষিত কৰিলে